সংবাদ সেৱাৰ লগত জড়িত লক্ষ্য আগতে আমাৰ যিমানবিলাক চাকৰি পোৱা নিয়োগ কৰা হৈছে আমি আছে 520 বাম্বিন বুলি কয় কামবিলাক কৰি ভালকৈ আগবাঢ়ি যাব পাৰে সেইটো বিচাৰি কৈছে কিন্তু খুলি মেলি চাইছে কমচে কম যে সেয়া কি আছে তাতে এই বস্তু তেখেতসকলৰ মেণ্টেলিবিলাক মানে এটা ভাল নহয় গতিকে ইমান ধুনীয়া স্কিন খাই পোৱা চাফাই দিছে কি বন্ধা পঢ়ি আছে অ সুন্দৰ ঠিক আছে মই যাতে ভালকৈ ৰাখিব পাৰোঁ কাইলৈ আমেৰিকাত যিটো অৱস্থা হৈছে আজি জলমিত্ৰসকলৰ যি এই প্ৰশিক্ষণ কেন্দ্ৰ আৰম্ভ হৈছে এইটো আমাৰ সমাজৰ বাবে এটা অত্যন্ত গুৰুত্বপূৰ্ণ পদক্ষেপ আজি মই তেওঁলোকক কৈছোঁ যে আমি সকলোৱে জানো যে আমেৰিকাত আজি পানী যিটো গতিত নাটনি হৈছে নদীবোৰ কিনি পেলাবলৈ ধৰিছে কোকাকোলাৰ নিচিনা ডাঙৰ ডাঙৰ কোম্পানীবিলাকে নদী বা জলাশয়বোৰ তেওঁলোকে কিনি পেলাইছে আজি এনেধৰণৰ ভয়াৱহ পৰিৱেশ যাতে আমাৰ দেশখনলৈ নাহে তাকে ভাবি চৰকাৰে এটা খুব গুৰুত্বপূৰ্ণ এটা পদক্ষেপ লৈছে অকল পানী যোগান ধৰাই নহয় যাতে পানীৰ ভালকৈ আমি পানীৰ প্ৰয়োগ কৰিব পাৰোঁ যাৰ যাৰ ঘৰত পানী নাই সকলোৱে যাতে পানী পায় আৰু এই চাফাই মিত্ৰসকলে আজি এই পানী যোগান ধৰাৰ ক্ষেত্ৰত তৃণমূল পৰ্যায়ত তেওঁলোকে এটা খুব গুৰুত্বপূৰ্ণ ভূমিকা এটা আগবঢ়াব মই তেওঁলোকক উত্তৰোত্তৰ তেওঁলোকৰ কামনা কৰিছোঁ লগতে মই তেওঁলোকক আহ্বান জনাইছোঁ যাতে এই 10 দিনৰ প্ৰতি প্ৰশিক্ষণ তেওঁলোকে খুব ভালকৈ লয় আৰু তেওঁলোকে সমাজলৈ উভতি গৈ এটা খুব গুৰুত্বপূৰ্ণ এটা সমাজৰ দিশ তেওঁলোকে চম্ভালি ল'ব লাগিব আৰু মোৰ দৃঢ় বিশ্বাস আজি মই ইয়াত 3গৰাকী মহিলাও দেখিছোঁ এইটো এটা খুব ভাল এটা চাইন আমাৰ বাবে আৰু মই মোৰ দৃঢ় বিশ্বাস যে এই চাফাই মিত্ৰসকলৰ জৰিয়তে আমি অকল মৰিগাঁও অঞ্চলতে নহয় সমগ্ৰ অসমত আমি আমাৰ জল জীৱন মিছনৰ বা অসমৰ প্ৰতিটো ঘৰত পানী যোগান ধৰাৰ যি চৰকাৰৰ আঁচনি সেই চৰকাৰৰ আঁচনি আমি তেওঁলোকৰ জৰিয়তে সফল কৰিব পাৰিম অলৰেডি আমাৰ এছ চি ছাৰে গোটেইখিনি ক'লে ডিটেইলছত টেকনিকেল কথাখিনি মানে মই বেচিকেলি মানে যদিও টেকনিকেল মানে হৰি চোচাৰ লগত জড়িত সকলোৱে জানে গতিকে পানীটো আমাৰ হ'ল পানী আমাৰ প্ৰাণ বুলি কয় আচলতে পানী নহ'লে আমি এদিনো চলিব নোৱাৰে কিন্তু আমি এদিন নাখালেও আমি চলিব পাৰোঁ আৰু প্লাছ পানীটো আমাৰ বডি 75 টু 80% ওচৰ ওচৰি পানী থাকে গতিকে সেই পানীখিনি ষ্টেটটোৰ ওপৰতে আমাৰ বডিটো মানে নিৰ্ভৰ কৰে আমি বডিটোত কেনেকুৱা হয় এচিডিক আছে নে বেছ বেছি আছে আমাৰ হেল্থটো তাৰ ওপৰত ডিপেণ্ড কৰে আৰু কেতিয়াবা এটা সৰু এটা এক্সাম্পল যেনে আমাৰ হাতত কিবা যদি লেতেৰা লাগে আমি কাপোৰখন লৈ পানীটো মচি দিওঁ কিন্তু ভিতৰৰ যিটো লেতেৰা সেইটোতো আমি মচিব নোৱাৰোঁ নহয় কেনেকৈ মচিম গতিকে সেই বস্তুটো আমি খুব ভাল খোৱা পানী বিশুদ্ধ পানী যদি আমি ভালকৈ অলপ বেছিকৈ খাওঁ আমি সেইটো আচলতে আমাৰ ৱাশ আউট হৈ যায় মানে এনে সৰু এটা এক্সাম্পল দিছোঁ মই যে আমাৰ কেতিয়াবা যেতিয়া আমি প্ৰিপেয়াৰ কৰোঁ প্ৰটিনটো বেছি হৈ যায় প্ৰটিনটো বেছি হৈ গ'লে জানে আমি সকলোৱে যে এফেক্ট কৰে কিডনি ষ্ট্ৰেছ কৰিব পাৰে ইউৰিকেচি বাঢ়িব পাৰে গতিকে সেইটো ৱাশ আউট হ'ব কাৰণে আমি পানী অকণমান সেইদিনা বেছিকৈ খাই দিওঁ গতিকে আমি জানো যে পানীটো আমাৰ সকলোকে দৰকাৰী বস্তু আৰু ছাৰহঁতে অলৰেডি কৰে যে পানীটো আমি খালেতো নহ'ব আমাৰ নেক্সট জেনেৰেশ্যনটো যাতে ভাল পানী শুদ্ধ পানী পায় তাৰ কাৰণে আমি আমাৰ যিবিলাক চৰকাৰে দিয়া যিবিলাক স্কীম সেইবিলাক ধুনীয়াকৈ ৰাখিব লাগিব তাৰ ওচৰ পাজৰটো ধুনীয়াকৈ ৰাখিব লাগিব ছাৰে ক'লে যে অলৰেডি আমাৰ যে এটা বিশ্বাস হ'ব লাগে যে ট্ৰিটমেণ্ট প্লেণ্টৰ ওচৰখন আমি ধুনীয়াকৈ যদি ৰাখোঁ অকণমান ফুল চুল গছ লগাওঁ ছাইডত ধুনীয়াকৈ ৰাখোঁ তেতিয়া মানুহখিনি আহিব আমিতো ভাল পানী খাই আছোঁ সেই যে মানুহখিনি ভাবিব ভাল পানী খাই আছোঁ তেখেতসকলৰ বেমাৰবিলাকো নহ'ব আৰু আমি সকলোৱে জানো যে মেক্সিমাম বেমাৰৰ উৎসটো হ'ল পানী আমি ভাল পানী খালে এটলিষ্ট যদি আমি শৰীৰটো ভাল হৈ যায় আমি ডক্তৰক বেছি বুজি দিব লাগে আমাৰ একচুৱেলি জনস্বাস্থ্য কাৰ্যক্ৰমত যিমানবোৰ পানী যোগান আঁচনি আছে সেই পানী যোগান আঁচনিসমূহত চলাবৰ কাৰণে অপাৰেটৰসকল যিসকল আছিলে তেওঁলোকক চৰকাৰে নতুনকৈ নামাকৰণ কৰিছে জলমিত্ৰ বুলি এতিয়া গোটেই অসমজুৰি আমাৰ মৰিগাঁও জিলাকে ধৰি লৈ গোটেই অসমজুৰি আমাৰ যিমান জলমিত্ৰ আছে তেখেতসকলৰ 10 দিনীয়া এটা ট্ৰেইনিঙৰ আয়োজন কৰা হৈছে আমাৰ মৰিগাঁও জিলাত এইটো তৃতীয় বেটছ অলৰেডি আমি 80জনক ট্ৰেইনিং দি দিলোঁ তেওঁলোকে এই ট্ৰেইনিং পিৰিয়ডত আমাৰ যিমানখিনি প্লাম্বিঙৰ কাম হওক ইলেক্ট্ৰিফিকেশ্যনৰ কাম হওক বা স্কীমটো চলাবৰ কাৰণে যিখিনি কাৰিকৰী জ্ঞান লাগে সেই জ্ঞানখিনি আমাৰ ITI শিক্ষকবৃন্দে তেওঁলোকক দিব এইটো ৰেচিডেঞ্চিয়েল ট্ৰেইনিং 10 দিন তেওঁলোক থাকিব খোৱা বোৱা চব ইয়াতে দিব অহা যোৱা পইচা দিব গতিকে তেওঁলোকে এই 10 দিন ট্ৰেইনিং লৈ গৈ আমি কৈ আছোঁ যে তেওঁলোকে স্কীমটো ভালধৰণে চলাওক আৰু স্কীমটো নিজৰ বুলি ভাবক চাফ চিকুণকৈ ৰাখক মানুহক যাতে বিশুদ্ধ পানী দিব পাৰে প্ৰত্যেকদিনা যাতে কোনো এটা দিনো যাতে স্কীমটো বন্ধ নাৰাখে সেই দিশটোৰ প্ৰতি লক্ষ্য ৰাখি তেওঁলোকক আমি ট্ৰেইনিং দিব চেষ্টা কৰিছোঁ আৰু আমি ভাবোঁ যে তেওঁলোকে যদি ৰাইজৰ মাজত থাকি
পরিষ্কার বেশ কিন্তু আর কি যে পানি যোগান দিয়ে রাইজেও তো মরম করব ইমান দিনে দশ বারো বছর বিনা পারিশ্রমিকে খাটি আসে এটা সরকারে কৈছে যে ফিফটিন ফাইনেন্সর টাইট ফান্ডের সাড়ে ছয় হাজার টাকাকে প্রত্যেকটি স্কিমর এজনকে অপারেটক বা জলমিত্রক পারিশ্রমিক দিব থ্রু পঞ্চায়েত পঞ্চায়েতে এই পয়সাটি দিব কিন্তু এনেকা একটা কথা শঙ্কা হয়েছে যে কোনো কোনো স্কিমত দুজনকেও আসলে অপারেটর তো আমি কই যে আমি যিজন দ্বিতীয় অপারেটর আমি উলিয়াই দিব কোৱা নাই পানী যোগান পরিচালনা সমিতিয়ে যেহেতু রাখিছে গতিকে যদি পারিশ্রমিক এই রাইজর যে বরঙনি হব মাহেকীয়া বরঙনি পঞ্চাশ টাকা হোক চল্লিশ টাকা হোক এশ টাকা হোক সেই পয়সাটা উঠাই পেলায় সিজনক এই পারিশ্রমিকটি মাহে মাহে দিব পাৰিব গতিকে রাইজর অংশগ্রহণ লাগিব পঞ্চায়েতের তাত অংশগ্রহণ লাগিব আর জলমিত্রসকলে ট্রেনিং লো গোটেই স্কিমটি যদি সুচারুরূপে চলায় আমি ভাবো জল জীবন মিশনের যদি মানে লক্ষ্য সেই লক্ষ্যটা আমি সফল হব পাৰিম গতিকে সকলকে আমি কৈছো যে ভাল ধরনের ট্রেনিং লোক আর মরিগাঁও জেলার যিমানবোৰ আঁচনি আছে সফলভাবে রূপায়ণ হোক।